হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আজি এটা আপোনালোকৰ মাজলৈ এটা ইণ্টাৰেষ্টিং টপিক লৈ আহিছোঁ। সেই ইণ্টাৰেষ্টিং টপিকটো হৈছে আমি 2G ফোন এটা 3G লৈ কনভাৰ্ট কৰিব পাৰোঁ নে নোৱাৰোঁ, বা 3G ফোন এটা 4G লৈ কনভাৰ্ট কৰিব পাৰোঁ নে নোৱাৰোঁ, বা কেইদিনমান পাছত যেতিয়া 5G নেটৱৰ্ক আহিব তেতিয়া আমি আমাৰ 4G ফোনটো 5G লৈ কনভাৰ্ট কৰিব পাৰিম নে নোৱাৰিম, বা এইটো কথা সম্ভৱ নে হয় নে নহয়। ইউটিউবত এনেকুৱা ধৰণৰ বহুত ভিডিঅ' আপোনালোকে পাই যাব য'ত তেওঁলোকে কৈছে যে 3G ফোন এটা আমি তাত এইটো ট্ৰিক্সেৰে বা এইটো টিপছ আপোনালোকে ইউজ কৰি আপোনালোকে 3G ফোন এটা 4G লৈ কনভাৰ্ট কৰিব পাৰে। যেতিয়া আমাৰ জিঅ' আহিছিল তেতিয়া আমি বহুতেই চেষ্টা কৰিছিলোঁ 3G ফোন এটা 4G লৈ কনভাৰ্ট কৰে, বা সেই সময়ত আমি ইউটিউবত বহুত ভিডিঅ' চাইছিলোঁ। কিন্তু এই ভিডিঅ'বোৰ সঁচা নে মিছা সকলোখিনি তথ্য আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম আজিৰ এই ভিডিঅ'টোত। চ' বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয়, শেষ কৰি চাব যাতে আপোনালোকে তথ্যখিনি সকলোখিনি তথ্য ভালকৈ দৰে বুজি পায়। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। মই কিংকৰ চৌধুৰী আৰু আপোনালোকে চাই আছে KC ক্ৰিয়েশ্যন। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ যেতিয়া 5G নেটৱৰ্ক আহিব তেনেহ'লে আপোনাৰ হাতত থকা 4G ফোনটো আপোনালোকে 5G নেটৱৰ্কলৈ কনভাৰ্ট কৰিব পাৰিব নে নোৱাৰিব। চ' আপোনালোকে যদি ইউটিউবত ভিডিঅ' চাৰ্চ কৰে হাউ টু কনভাৰ্ট 3G ফোন টু 4G ফোন, চ' তেতিয়া আপোনালোকৰ বহুত এনেকুৱা ভিডিঅ' আহি যাব য'ত তেওঁলোকে প্ৰমাণ সহকাৰে বোলে দেখাই দিছে যে আপোনালোকৰ 3G ফোনটো তেওঁলোকে 4G নেটৱৰ্ক আপোনালোকৰ যিটো ছাপৰ্ট কৰা কৰিব পাৰে। এইবিলাক ভিডিঅ'ত কেনেকুৱা ধৰণৰ আপোনালোকৰ থাকে ভিডিঅ'ত মই আপোনালোকক মোক কৈ দিছোঁ। ইয়াত থাকে *S 4636 এনেকুৱা ধৰণৰ আপোনালোকৰ 4636 হেষ্টাৰ বা *S এনেকুৱা ধৰণৰ বস্তু থাকে যিবোৰত আপোনালোকৰ মোবাইলত এইবোৰ যদি আপোনালোকে চাৰ্চ মানে মোবাইলত যিকোনো আপোনালোকৰ ডাইলপেড আছে সেই ডাইলপেডত আপোনালোকে যদি ক্লিক কৰিলে তাত আপোনালোকৰ ছফ্টৱেৰৰ কিছুমান বস্তু চেঞ্জ কৰিব পাৰে, যাৰ সহায়ত আপোনালোকৰ মোবাইলত যিটো নেটৱৰ্ক আছে সেই নেটৱৰ্কটো বোলে 3G to 4G কনভাৰ্ট কৰিব পাৰে। লগতে বহুত থাৰ্ড পাৰ্টি এপছ বা কিছুমান আমাৰ ছফ্টৱেৰ বা ইমেইলৰ মানে তাত আপোনালোকে জৰিয়তে কিছুমান বস্তু ট্ৰিক্স ইয়াৰ দ্বাৰা শিকোৱা হয়, যিবোৰ দ্বাৰা কোৱা হয় যে তেওঁলোকে প্ৰমাণ দিব পাৰে বোলে যে তেওঁলোকে প্ৰুফ দিয়ে যে এই ফোনটো আপোনালোকৰ 3G to 4G কনভাৰ্ট হৈ গৈছে। কিন্তু আপোনালোকে বুজাই দিব বিচাৰিছোঁ যে এই আপোনালোকে যিবিলাক ট্ৰিক আপোনালোকে ইউজ কৰে সেইবিলাক কোনো ধৰণৰ কাম নহয়। আপোনালোকে হয়তো তাত কিছুমান ছফ্টৱেৰৰ বস্তু চেঞ্জ কৰি আপোনালোকৰ যিটো ওপৰত ধৰক 3G বুলি আগতে অহা আছিল এতিয়া বোধে LT আহে বা VoLTE 4G আপোনালোকে অহা কৰিব পাৰে। কিন্তু আপোনালোকক যদি এটা একদম সাধাৰণ আপোনালোকক এটা এক্সাম্পল দিওঁ মই, আপোনালোকে যদি নেনো গাড়ী এখনত 300 স্পীড লগাই দিয়ে বা 300 স্পীড যদি বঢ়াই দিয়ে তেতিয়া নেনো গাড়ীখন চলিব নে নচলিব? হয়তো চলিলেও আপোনালোকৰ বেছি দূৰ নাযাব। কিন্তু মানে কি বস্তুটো হৈছে আপোনালোকৰ যিটো মোবাইলৰ হাৰ্ডৱেৰ আছে সেই বস্তুটোৱে আপোনালোকৰ 4G নেটৱৰ্কটো আপোনালোকৰ ছাপৰ্ট কৰা হ'ব লাগিব। এতিয়া ধৰক নেনোখনত আমি যদি 300 স্পীড যদি লগাই চলাই দিওঁ নেনো গাড়ীখন ধ্বংস হৈ যাব। সেইকাৰণে আপোনালোকে যদি এইবিলাক ট্ৰিক আপোনালোকে ইউজ কৰেও আপোনালোকে কোনো ধৰণৰ স্পীড নাবাঢ়ে, হয়তো আপোনালোকৰ ওপৰত 4G বুলি লেখা আহিব পাৰে, সেইটো চান্স কম। যদি লিখা আহে বা কিছুমান বস্তু কৰিলে বা কিছুমান ট্ৰিক ইউজ কৰিলে 4G বুলি লেখা আহে, কিন্তু আপোনালোকৰ যিটো স্পীড আছে ইণ্টাৰনেটৰ স্পীড আছে আপোনালোকে 3G স্পীডটোৱে পাই থাকিব। কাৰণ আপোনালোকৰ হাৰ্ডৱেৰটো যিটো আপোনালোকৰ নেটৱৰ্ক যিটো টানি থকা ছিষ্টেম সেই যিটো আপোনালোকৰ মোবাইলত ভৰাই দিয়া আছে বা আপোনালোকৰ যিটো মোবাইলৰ হাৰ্ডৱেৰ আছে সেইটোৱে আপোনালোকৰ 3G নেটৱৰ্ক এটা ছাপৰ্ট কৰিব পৰাকৈ সেই হাৰ্ডৱেৰটো বনোৱা হৈছে। এতিয়া আপোনালোকক মই এইটো ভিডিঅ' এইকাৰণে লৈ আহিলোঁ আপোনালোকৰ মাজলৈ, কাৰণ আপোনালোকৰ যেতিয়া হয়তো কেইমাহমান পিছতে 2-3 মাহমান পাছতে হয়তো 5G নেটৱৰ্ক আপোনালোকৰ মাজত আহিব, যিটো সময়ত হয়তো আপোনালোকৰ হাতত থকা 4G ফোনটো আপোনালোকে 5G লৈ কনভাৰ্ট কৰিব চেষ্টা কৰিব। হয়তো তেতিয়া বহুত ইউটিউব ভিডিঅ' চাব, কিন্তু তাৰ আগতে আপোনালোকক চিম্পলি বুজাই দিলোঁ যিটো আপোনালোকৰ মোবাইলৰ হাৰ্ডৱেৰ আছে সেইটোৱে ইম্পৰ্টেণ্ট। আপোনালোকৰ নেটৱৰ্কটো অনাৰ কাৰণে ছফ্টৱেৰটো ইম্পৰ্টেণ্ট হয়, কিন্তু আপোনালোকৰ যিটো হাৰ্ডৱেৰটোৱে যদি আপোনালোকৰ ছাপৰ্ট নকৰে তেনেহ'লে আপোনালোকৰ ছফ্টৱেৰ আপোনালোকে চেঞ্জ কৰি আপোনালোকে হয়তো কিছুমান বস্তু কৰিব পাৰিব, কিন্তু আপোনালোকৰ নেটৱৰ্কৰ যিটো ছিষ্টেম আছে বা স্পীড বঢ়োৱা ছিষ্টেম আছে সেইটো আপোনালোকে কৰিব নোৱাৰিব। চ' আগতীয়াকৈ এই বস্তুটো আপোনালোকক শিকাই দিলোঁ। সেইকাৰণে কিছুমান ইউটিউব ভিডিঅ' আছে আপোনালোকে যদি কিছুমান বস্তু ইউজ কৰে তেনেহ'লে আপোনাৰ মোবাইলটো বেয়া হোৱা চান্স থাকে। সেইকাৰণে আপোনালোকৰ মোবাইলটো ভালৰ কাৰণে কৈছোঁ, কিছুমান বস্তু কৰাৰ আগতে এই ভিডিঅ'টো চাই লওক আৰু আপোনালোকে কথাখিনি হয়তো বুজি পাইছে। আৰু ইয়াত তথাপিও এই টপিকটোৰ ওপৰত এই টপিকটোৰ বিষয়ে আৰু যদি জানিব বিচাৰে তেনেহ'লে মোক আপোনালোকে ফেচবুকত মেছেজ কৰিব পাৰে। মোৰ ফেচবুক একাউণ্ট হোল্ডাৰ মোৰ নামটো হৈছে Facebook/কিংকৰ KC চৌধুৰী। আপোনালোকে যদি চাৰ্চ কৰি মোক যদি মেছেজ এটা কৰিব তাৰ
লগতে ফ্ৰেণ্ড ৰিকুৱেষ্ট হয়তো মই ডাইৰেক্ট একচেপ্ট নকৰিম। যেতিয়া আপোনালোকে মেছেজ কৰিব আই এম ফ্ৰম ইউটিউব বুলি লিখি দিব। লগতে আপোনালোকে মোক ইমেইল কৰিব পাৰে www.kinkerskrcchaudhury@gmail.com আপোনালোকৰ ইমেইল আইডিটো মই লিখি দিছোঁ। সেই ইমেইল আইডিটোত আপোনালোকে মোক জিমেইল আইডিটোত আপোনালোকে মোক মেছেজ কৰিব পাৰে। লগতে আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক নিশ্চয় কৰিব। মই এই ভিডিঅ'টোতো আগৰ ভিডিঅ'টোৰ নিচিনা 20টা লাইক আশা কৰিছোঁ, য'ত মোৰ আগৰ ভিডিঅ'টোত 20টা লাইক মই ক্ৰছ কৰিলোঁ। চ' এই ভিডিঅ'টোতো মই আপোনালোকৰ পৰা 20টা লাইক আশা কৰিছোঁ। প্লিজ 20টা লাইক পাৰ কৰাই দিয়ক। লগতে মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আপোনালোকক মই জনাই দিব বিচাৰিছোঁ, মই এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহোঁ সদায়। আপোনালোকে মোৰ যিবিলাক প্ৰিভিয়াছ ভিডিঅ' আছে সেইবিলাক মোৰ চাব পাৰে। বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক প্লিজ কৈছোঁ। লগতে তাত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো মই ইয়াতে শেষ কৰিব ওলাইছোঁ। আকৌ লগ পাম কালি এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই, টাটা, গুড নাইট।